ফুটা কোনে কৰিলে? ক'ত পলাইছ? এইটো কোনে ফুটা কৰিলে? ঐ তোক খাবলৈ দিছো না মই মাংস ভাতে, এইটো কোনে ফুটা কৰিলে কৰিলে? এইডোখৰ ইমান ডাঙৰ ফুটা কোনে কৰিলে? এইডোখৰ ইমান ডাঙৰ ফুটা কোনে কৰিলে? মোক নাচাইছা? মই তোক সুধি আছো, এইডোখৰ ফুটা কোনে কৰিলে বোলো? কম্বলখন ফালি পেলালি যে তই, এই ফুটাটো কোনে কৰিলে? এইটো কি, এই ফুটাটো কেনে কৰিলি? ইমান ডাঙৰ ফুটো নিগনি সোমাই গ'লে এতিয়া? হৈ যাক একদম, হৈ যাক একদম, হৈ যাক একদম।